বাৰ্কিমোৰ পিতৃ পুত্ৰ পবিত্ৰ আত্মাৰ গৌৰৱ হওক। আপোনালোক সকলোকে VVS 2021ৰ দ্বিতীয় দিনলৈ প্ৰভু যীশুৰ নামত আদৰিছোঁ। আৰম্ভণিৰ কাৰণে মই প্ৰাৰ্থনা কৰিম। আপোনালোক সকলোৱে চকু বন্ধ কৰিব। প্ৰভু যীশু, তোমাক ধন্যবাদ দিছোঁ আজিৰ দিনটো আমাক দিয়াৰ বাবে। আজিৰ কাৰ্যসূচীত আমি যি যি শিকিম সেই সকলোবোৰ আমাৰ জীৱনত ব্যৱহাৰ কৰিব পৰাকৈ আমাক আশীৰ্বাদ কৰক। আৰু যিসকল নেতাই সেই কাৰ্যসূচী আগুৱাই নিছে তেওঁলোককো আশীৰ্বাদ কৰক। আমাৰ প্ৰাৰ্থনা শুনাৰ বাবে আপোনাক ধন্যবাদ দিছোঁ। প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত, আমেন। নির্ভয় হয় মোর জীবন।
हेलो बंधुओकल तुमालोकर भालने मोर नाम होइसे सुदीप सामेलिमा आरु एया मोर बांधवी टिया होय मोर नाम होइसे टिया जानाने ताई कहानी कोवात भाल पाई होय मोय कहानी को बोलोय भाल पाऊ ताई आजी बाइबेलर कहानी कोबो होय मोय बाइबेलर कहानी कम प्रिय बंधुओकल मन दी हुना ठीक आसे बहुत भाल दरे हुना हाय बंधु अकल आजि मय कबलय गय आसु बाइबेलत पुआ दानियेलर बिखय केतेबा तेर बिखय हुनिसाने दानियेलर बिखय तुमालुके की जाना जदि दानियेल एतिया आमार मजत थाका हले मय जानु ते तुमालुक की कले होय तेव एटु कले होय हदाय ईश्वर भरोखा करा एकु नाय तुमालोके मोर लगत कबो पारिबाने हदाय ईश्वर विश्वास रखा टिया ओ कोआ मय कबो बिसारिसु ओ अनुग्रह करे ककसुन हदाय ईश्वर विश्वास रखा बहुत भाल हदाय ईश्वरत विश्वास रखा तुमालुके जानानी दानियेल गुटे जीवन ईश्वरत विश्वास राखिसिल जतियाते तुमालुकर निसिना आसिल हि इस्राएल नामर देखत डांगर दिघल होल तेर पितृ मातृये आश्चर्य ईश्वरर बिखये हिकाइसिल तेउलुके हिकाइसिल जे जी हलेओ ईश्वरर विधिबुर पालन करिबा जिकि नहक एको कथा नाय दानियेल एजन नम्र आरो कठिन परिश्रम करा इस्राएलर एजन धार्मिक पुरुष जी जन बंदी होय आसिल जेतिया जेरुसालेम बेबिलोनियाय पराजय करिसिल ईश्वरे जानिसिल दानियेल एजन दृढ़ विश्वासी जी जने ईश्वरत विश्वास राखिसिल हलेओ ईश्वरे जने जी कोनो घटना दानियेलर जीवनत घटिलेओ तेउ सम्पूर्ण गौरव महिमा ईश्वरक दिसिल बाबिलर राजाय राज्यत दानियेलक एजन महत्वपूर्ण मंत्री हिसाबे पातिसिल कारण तेउ बुद्धिमान आसिल आरु राजाय तेउक बहुत ভাল পাইছিল কিন্তু রাজ্যর আন মন্ত্রী সকলে তেওঁক ভাল পোৱা নাছিল কাৰণ দানিয়েল তেওঁলোকতকৈ ডাঙৰ আছিল কিয়নো তেওঁ ইছৰাইলৰ বন্দী আছিল তেওঁ এজন বাবিলৰ ব্যক্তি নাছিল তেওঁলোক দানিয়েলক পচাবলৈ চেষ্টা কৰিলে যাতে ৰজা তেওঁক তাৰ পদৰ পৰা আঁতৰাই দিয়ে কিন্তু তেওঁলোকে নোৱাৰিলে কাৰণ দানিয়েল সকলো বিধিবোৰ পালন কৰিছিল দানিয়েলক ফচাবলৈ এটাই উপায় আছিল যে চলেৰে ৰজাক নতুন বিধি এটা স্থাপন কৰায় সেই নিয়ম এনেকুৱা আছিল প্ৰত্যেকজন ব্যক্তি ৰজাৰ বাহিৰে কোনো ঈশ্বৰৰ আৰাধনা নকৰে নহ'লে তেওঁলোকক সিংহৰ গাতত পেলোৱা হ'ব সিংহৰ গাতত সিংহৰ গাতত হয় নেকি দানিয়েল সদায় খিৰিকীৰ ওচৰত বহি ঈশ্বৰত প্ৰাৰ্থনা কৰি আছিল আৰু তেওঁ সদায় কৰি থাকিব নতুন বিধি লাগু হ'লেও সি প্ৰাৰ্থনা কৰি থাকিব দানিয়েল ঈশ্বৰত প্ৰাৰ্থনা কৰা সময়ত ধৰা পৰিল তেতিয়া তেওঁলোকে সিংহৰ গাতত তেওঁক পেলাই দিলে সিংহৰ গাতত কিন্তু বাইবেলে কয় দানিয়েলক সিংহৰ মুখৰ পৰা ৰক্ষা কৰিবলৈ ঈশ্বৰে এটা
স্বৰ্গদূতক পঠালে আৰু দ্বিতীয় দিনা একো দুখ নোপোৱাকৈ সিংহৰ গাঁতৰ পৰা দানিয়েলক ওলোৱা হ'ল। দুখ নোপোৱাকৈ? অঁ, দুখ নোপোৱাকৈ। ৰজাই বহুত আনন্দ পালে যি ঈশ্বৰে দানিয়েলক ৰক্ষা কৰিছিল, আৰু তেওঁ এই ঘটনাটোক গোটেই দেশত ক'লে। দানিয়েলৰ কাহিনী বহুত উৎসাহিত। যেতিয়া আপুনি জানে দানিয়েলৰ আপোনাৰ আৰু মোৰ নিচিনা এজন সাধাৰণ ব্যক্তি আছিল, তোমালোকে সম্পূৰ্ণৰূপে ঈশ্বৰত বিশ্বাস কৰক আৰু ঈশ্বৰে দানিয়েলৰ নিচিনা তোমালোকক আশীৰ্বাদ দিব। ইয়াতে কাহিনীৰ অন্ত পৰিল। বন্ধুসকল, এই কাহিনী ভাল লাগিলেনে? ইয়াৰ পৰা কি শিকিলা? টিয়া, ক'ব পাৰিবানে ইয়াৰ পৰা আমি কি শিকিলোঁ? হয়, মই ক'ব পাৰিম। ইয়াৰ পৰা আমি যি শিকিলোঁ, আমাৰ জীৱনত বহুবাৰ এনেকৈ হ'ব পাৰে যেতিয়া তোমালোকৰ বন্ধুবোৰে তোমাৰ ঈশ্বৰৰ উলংঘন কৰিবলৈ জোৰ কৰিব পাৰে। তোমালোকক দানিয়েলৰ গল্পটোৰ পৰা উৎসাহ পাব লাগে ঈশ্বৰত বিশ্বাস কৰা। তেওঁ তোমাৰ চিন্তা কৰিব। দানিয়েলে নাজানিছিল যে সিংহৰ গাঁতত কি হ'ব বুলি। তেওঁ ঈশ্বৰত বিশ্বাস কৰিলে আৰু ঈশ্বৰে তেওঁক ৰক্ষা কৰিলে। আপুনি আৰু ময়ো ঈশ্বৰত বিশ্বাস কৰিব পাৰোঁ। যেতিয়া দানিয়েল ঈশ্বৰক বিশ্বাস কৰাক বাছনি কৰিলে, তেতিয়া ঈশ্বৰে তেওঁৰ অৱস্থা আৰু জীৱনক পৰিৱৰ্তন কৰি দিলে। এই হেতুকে আমাক সদায় ঈশ্বৰত বিশ্বাস কৰিব লাগে। বাৰিক মোৰ পিতৃ পুত্ৰ পবিত্ৰ মাৰ্গৰ হওক, মৰমৰ শিশুসকল, মই তোমালোকক বাইবেলৰ এটা কাহিনী ক'ম। আজিৰ বিষয়টো ভাৰকাকৰা। তেওঁত ভাৰকাকৰা কাহিনী, সিংহৰ গুহাত দানিয়েল। শিকিবলৈ যদি আমাক আমাৰ জীৱনত ৰূপান্তৰৰ আৱশ্যক আছে, তেন্তে আমি আমাৰ বিফলতাবোৰক, পাপবোৰক আৰু ভুলবোৰক অনুভৱ কৰিব লাগে। আমি পুৰণি পদবোৰক ত্যাগ কৰিবলৈ আৰু ঈশ্বৰলৈ ঘূৰিবলৈ শুদ্ধ বাছনি কৰা উচিত। ঈশ্বৰ হৈছে মৰমীয়াল। ঈশ্বৰ যিজনাই আমাৰ পাপবোৰক ক্ষমা কৰে। মৰমৰ শিশুসকল, তোমালোকক আজি মই বাইবেলৰ এজন ব্যক্তিৰ বিষয়ে ক'ম, যাৰ নাম দানিয়েল। তেওঁৰ বিষয়ে শুনিছানে? তুমি দানিয়েলৰ বিষয়ে কি জানা? যদি দানিয়েল আমাৰ মাজত থকা হ'লে, মই জানো তেওঁ তোমালোকক কি ক'লে হয়। তেওঁ ক'লেহেঁতেন, যিকোনো পৰিস্থিতিত ঈশ্বৰত সদায় ভৰসা ৰাখা। তোমালোকে মোৰ লগত ক'ব পাৰিবনে, সদায় ঈশ্বৰত ভৰসা ৰাখা? তোমালোকে চোৱা, দানিয়েলে তেওঁৰ গোটেই জীৱনত ঈশ্বৰত ভৰসা কৰিছিল। যেতিয়া তেওঁ তোমালোকৰ বয়সৰ আছিল, তেওঁ ইছৰাইল নামৰ এখন দেশত ডাঙৰ দীঘল হৈছিল। তেওঁৰ পিতৃ মাতৃয়ে তেওঁক ঈশ্বৰৰ বিষয়ে শিকাইছিল। তেওঁবিলাকে তেওঁক শিকাইছিল যে তেওঁ সকলো সময়ত ঈশ্বৰৰ নিয়ম মানি চলিব, যিকোনো পৰিস্থিতি হওক। দানিয়েল এজন নম্ৰ, পৰিশ্ৰমী আৰু ইছৰাইলৰ ঈশ্বৰলৈ ভয় ৰাখোঁতা এজন ব্যক্তি আছিল। যেতিয়া জেৰুচালেমক বাবিলৰ দ্বাৰা পৰাজয় কৰা হৈছিল, ঈশ্বৰে জানিছিল যে দানিয়েলে তেওঁৰ প্ৰতি গভীৰ বিশ্বাস আৰু ভৰসা আছিল। ঈশ্বৰে ইয়াকো জানিছিল যে দানিয়েলে তেওঁৰ জীৱনত যি ঘটিলেও তেওঁৰ মহিমা কৰিব। বাবিলৰ ৰজাই দানিয়েলক ৰাইজৰ প্ৰধান বিষয়া পাতিলে, কাৰণ তেওঁ বহুত জ্ঞানী আছিল
আৰু ৰজাই তেওঁক পছন্দ কৰিছিল। কিন্তু ৰাইজৰ অন্য নেতাসকলে সেইটো পছন্দ কৰা নাছিল, কাৰণ দানিয়েলক ইছৰাইলৰ পৰা বন্দী কৰি অনা হৈছিল। তেওঁ পাৰ্চিয়াৰ নাছিল। তেওঁবিলাকে দানিয়েলক বিপদত পেলাবলৈ থিৰাং কৰিলে যাতে ৰজাই দানিয়েলৰ পৰা বিমুখ হয়, কিন্তু তেওঁলোক সক্ষম নহ'ল, কাৰণ দানিয়েলে সকলো আইন মানি চলিছিল। তেতিয়া সেই মানুহবিলাকে ক'লে, আমি সেই দানিয়েলৰ ঈশ্বৰৰ ব্যৱস্থাৰ বিষয়ে ছিদ্ৰ নাপালে তেওঁৰ অহিতে আন কোনো ছিদ্ৰ নাপাম। আৰু সেই নতুন আইন এনেকৈ আছিল যে সকলোৱে ৰজা দাৰিয়াবছৰ মূৰ্তিৰ আগত প্ৰাৰ্থনা কৰিব, আৰু যিসকলে তেওঁৰ বাহিৰে আন কোনো দেৱতা বা মানুহৰ আগত প্ৰাৰ্থনা কৰিব তাকে সিংহৰ গাঁতত পেলোৱা হ'ব। দানিয়েল সদায় ঈশ্বৰৰ আগত প্ৰাৰ্থনা কৰিছিল আৰু তেওঁ নিজৰ কৃষিফালে ইয়াক কৰি গৈ থাকিবলৈ যত্ন কৰিছিল। সেইবাবে সিহঁতে দানিয়েলক ঈশ্বৰৰ আগত প্ৰাৰ্থনা কৰোঁতে দেখি ধৰিলে আৰু তেওঁবিলাকে তেওঁক সিংহৰ গাঁতত পেলাই দিলে। বাইবেলে আমাক কয় যে ঈশ্বৰে দানিয়েলক সিংহৰ মুখৰ পৰা ৰক্ষা কৰিবলৈ দূত পঠাইছিল আৰু দ্বিতীয় দিনা দানিয়েলক সিংহৰ গাঁতৰ পৰা ওলাই অনা হৈছিল আৰু তাৰ শৰীৰত একো দাগ নাপাই ৰজা দাৰিয়াবছ বহুত সুখী আছিল, কাৰণ ঈশ্বৰে দানিয়েলক ৰক্ষা কৰিছিল আৰু তেওঁৰ ৰাইজত সকলোকে ইয়াৰ বিষয়ে কৈছিল। দানিয়েলৰ গল্পই আমাক বহুত উৎসাহ যোগায়, বিশেষকৈ যেতিয়া আমি অনুভৱ কৰোঁ যে দানিয়েলেও মোৰ আৰু আপোনালোকৰ দৰে সাধাৰণ ব্যক্তি আছিল, সম্পূৰ্ণৰূপে ঈশ্বৰত ভৰসা কৰা যাতে তেওঁ তোমাক দানিয়েলৰ দৰে আশীৰ্বাদ কৰিব। তোমালোকৰ জীৱনতো বহুবাৰ এনেকৈ হ'ব পাৰে যেনেকৈ বন্ধু আৰু মানুহবিলাকে তোমাক ঈশ্বৰৰ অবাধ্য হ'বলৈ চেষ্টা কৰাব। তোমালোকে দানিয়েলৰ গল্পৰ পৰা প্ৰেৰণা পাব লাগে আৰু ঈশ্বৰত ভৰসা ৰখা, তেওঁ তোমাক ৰক্ষা কৰিব। দানিয়েলে জনা নাছিল যে সিংহৰ গাঁতত তেওঁৰ কি হ'ব, তেওঁ কেৱল ঈশ্বৰত বিশ্বাস কৰিছিল আৰু ভৰসা কৰিছিল যে ঈশ্বৰে তেওঁক ৰক্ষা কৰিব আৰু ঈশ্বৰে তাকেই কৰিলে। মই আৰু আপুনিও ঈশ্বৰত বিশ্বাস কৰিব পাৰোঁ, কাৰণ তেওঁ ঈশ্বৰত বিশ্বাস কৰিছিল আৰু তেওঁ ঈশ্বৰত বিশ্বাস কৰিবলৈ বাছি লৈছিল। ঈশ্বৰে তেওঁৰ জীৱনৰ সকলো পৰিস্থিতি সলনি কৰি পেলালে। এতিয়া আমি প্ৰশ্নৰ শিতানলৈ আহোঁ, যি প্ৰশ্নৰ উত্তৰ তোমালোক সকলোৱে লিখিব লাগে। তাৰে প্ৰথম প্ৰশ্ন হ'ল, দাৰিয়াবছ কোন আছিল? এক নম্বৰ প্ৰশ্নত দাৰিয়াবছ কোন আছিল? পুনৰ মই কৈছোঁ, দাৰিয়াবছ কোন আছিল? দ্বিতীয় প্ৰশ্ন, দুই নম্বৰ প্ৰশ্ন, কিয় তেওঁবিলাকে দানিয়েলক তেওঁৰ জীৱনত ভুল কৰাটো দেখিব বিচাৰিছিল? মই পুনৰ কৈছোঁ, দুই নম্বৰ প্ৰশ্নটো, কিয় তেওঁবিলাকে দানিয়েলক তেওঁৰ জীৱনত ভুল কৰাটো দেখিব বিচাৰিছিল? তিনি নম্বৰ প্ৰশ্ন, তেওঁলোকে কেনেকৈ দানিয়েলক ৰজাৰ আগত দুখী কৰিছিল? পুনৰ মই কৈছোঁ, তিনি নম্বৰ প্ৰশ্নটো, তেওঁবিলাকে কেনেকৈ ৰজাৰ আগত দানিয়েলক দুখী কৰিছিল? ধন্যবাদ সকলোলৈ। বাৰ্কি মন, পিতৃ পুত্ৰ পবিত্ৰ আত্মাৰ গৌৰৱ হওঁ, মই ইস্থেৰ দলে। প্ৰিয়সকল, এতিয়া আমি বাইবেল পথ মুখস্থ কৰিম। পুৰণি নিয়মৰ গীতমালা ৫৬ অধ্যায় ৩ পদ।
আকো এবাৰ কৈ দিছো গীতমালা ৫৬ অধ্যায় ৩ পদ যেতিয়াই মোৰ ভয় লাগে তেতিয়াই মই তোমাক ভৰসা কৰিম এতিয়া সকলোৱে মোৰ লগত ক'ব গীতমালা ৫৬ অধ্যায় ৩ পদ যেতিয়াই মোৰ ভয় লাগে তেতিয়াই মই তোমাক ভৰসা কৰিম আকৌ এবাৰ গীতমালা ৫৬ অধ্যায় ৩ পদ যেতিয়াই মোৰ ভয় লাগে তেতিয়াই মই তোমাক ভৰসা কৰিম আমেন আজি বাইবেল পদ মুখস্থ কৰিবলৈ সকলোৱে সহযোগ কৰাৰ বাবে বহুত বহুত ধন্যবাদ আহা আমি প্ৰাৰ্থনা কৰিম স্বৰ্গত থকা মহান দয়ালু বিশ্বাসযোগ্য ঈশ্বৰ আজিৰ বিবিএছত আমাক সহায় কৰাৰ বাবে তোমাক ধন্যবাদ দিছো তোমাৰ বাইকৰ পৰা তোমাৰ ওপৰত বিশ্বাস কৰাৰ বিষয়ে পৰকা কৰাৰ বিষয়ে আমাক শিকাই দিয়াৰ বাবে ভৱিষ্যবক্তা দানিয়েলে তেওঁৰ কঠিন পৰিস্থিতিত যেনেকে তোমাৰ ওপৰত বিশ্বাস কৰিছিলে আৰু ভৰসা ৰাখিছিলে প্ৰভু আৰু তেওঁক তুমি যেনেকে বচাইছে বিশ্বাস কৰিছো প্ৰভু আৰু প্ৰাৰ্থনা কৰিছো যেনেকে আহি থকা দিনবোৰত যদি আমি কোনো এটা কঠিন পৰিস্থিতিৰ সন্মুখীন হয় তোমাৰ ওপৰত ভৰসা ৰাখি তোমাৰ ওপৰত প্ৰাৰ্থনা কৰিবলৈ আমাক সহায় কৰক বিশ্বাস কৰিছো দানিয়েলক যেনেকে তুমি উদ্ধাৰ কৰিছে তাক বচাইছে আমাকো বচাব আমাকো উদ্ধাৰ কৰিব এই প্ৰাৰ্থনা প্ৰাণকৰ্তা প্ৰভু যীশুখ্ৰীষ্ট নামৰ খুজিলো আমেন এতিয়া পিতৃ ঈশ্বৰৰ প্ৰেম প্ৰভু যীশুখ্ৰীষ্টৰ দয়া আৰু পবিত্ৰ আত্মাৰ সহায়গিতা সদা সৰ্বদাই তোমালোকৰ লগত থাকক আমেন